মিছন বসুন্ধৰা সুশাসন আৰু লোকসেৱাৰ যুগান্তকাৰী নিৰ্দেশন অসম চৰকাৰৰ মিছন বসুন্ধৰা আঁচনি ৰাজ্যখনৰ ৰাজহ ব্যৱস্থা সুসংগত কৰাৰ লগতে ভূমি সম্পৰ্কীয় সেৱাসমূহক জনসাধাৰণৰ বাবে সুচল উপলব্ধিতাৰ বাবে আৰম্ভ কৰা এই আঁচনিখনে ইতিমধ্যে এক জন আন্দোলনলৈ ৰূপান্তৰিত হৈছে দুই হাজাৰ একৈশ চনৰ দুই অক্টোবৰত ভূমি শুদ্ধিকৰণ আৰু উন্নতিকৰণৰ লক্ষ্য লৈ মিছন বসুন্ধৰাৰ প্ৰথম পৰ্যায়ৰ শুভ আৰম্ভণি কৰা হয় দুই অক্টোবৰত প'ৰ্টেলত আমি কি কৰিম দ্য মিউটেশ্যন ৰাইট দুহাজাৰ বাইশ চনৰ দহ মিৰ নিৰ্ধাৰিত সময়ৰ ভিতৰত প্ৰায় আঠ লাখ চৈধ্য হাজাৰ আবেদন নিষ্পত্তি কৰি আঁচনিখনে এক অনবদ্য স্বীকৃতি লাভ কৰে মিছন বসুন্ধৰাৰ প্ৰথম পৰ্যায়ৰ অভিজ্ঞতাক সাৰথী হিচাপে লৈ কিছুমান নতুন জনসাধাৰণৰ ভূমি সম্পৰ্কীয় সমস্যাৰ সমাধান অৰ্থে অসম চৰকাৰে পুনৰবাৰ মিছন বসুন্ধৰাক দ্বিতীয় পৰ্যায় আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ ভূমি অধিকাৰ সুনিশ্চিত কৰি সমমান আৰু বহনক্ষম উন্নয়নের যাত্রা এক নতুন পর্যায়ে লৈ যোয়ার মহান লক্ষ্যে 14 নভেম্বর 2022 তারিখে মিশন বসুন্ধরাৰ দ্বিতীয় পৰ্যায়ৰ আৰম্ভণি কৰা হয় আমি কেটামান খুব ইম্পর্টেন্ট আৰু सस्टेनेবল হুইচ উইল স্টে ফর ইৱাৰ এনেকুৱা কেটামান কাম আমি এইবাৰ মিশন বসুন্ধৰা টোৰ লগত সংগতি ৰাখি কৰিব খুজিছোঁ এই আঁচনিৰ অধীনত আগবঢ়োৱা সেৱাসমূহ হৈছে সাধাৰণ চৰকাৰী আৰু চিলিং চৰকাৰী ভূমিৰ পত্ন দখলী স্বত্ব থকা ৰায়তক মালিকীস্বত্ব প্ৰদান হস্তান্তৰিত এক চনাপট্টাৰ ভূমি চৰকাৰীকৰণ ক্ৰমে পতন গাঁৱলীয়া চৰণীয়া পথাৰ বৃত্তিগত চৰণীয়া পথাৰত পূৰ্বে আৱণ্টনপ্ৰাপ্ত সংস্থাপিত উপযুক্ত লোকক ভূমিপত্তন খিলঞ্জীয়া লোকক বিশেষ খেতিৰ বাবে ভূমিপত্তন জনজাতীয় সম্প্ৰদায়ৰ লোকক বংশানুক্ৰমে ভোগ দখল কৰি থকা ভূমি পটন এই প্ৰদান কৰা হয় ইয়াৰে চৌৰাশী শতাংশ হিতাধিকাৰী খিলঞ্জীয়া অনুসূচী জনজাতি অনুসূচিত জাতি অন্যান্য পিছপৰা শ্ৰেণীৰ ভূমিহীন লোক হয় তোৰ অন্তৰ্গত যি ক্ষুদ্ৰ চাহ সেইটো মাটি পত্টা দিয়া সেৱা সেই সেৱা পৰ্টেলৰ জৰিয়তে আবেদন কৰিছিলো মই বহু বছৰ ধৰি এইডোখৰ মাটিত চাহ খেতি কৰি ভোগদখল কৰি আছোঁ ইতিমধ্যে মিছন বসুন্ধৰা টুৰ জৰিয়তে এই মাটিখিনি পতন পাবলৈ মই সক্ষম হৈছোঁ আৰু মই কমাতৰ মাটি পত্টা পোৱাৰ বাবে আবেদন কৰিছিলোঁ বসুন্ধৰা টুৰ জৰিয়তে আৰু পত্টা পাইছ মই যিহেতু বহু বছৰ আগতে একচনা মাটি মই বেলেগৰ পৰা ক্ষয় কৰিছিলোঁ বছন্তৰৰ জৰিয়তে কিনা মাটিত অকল মোৰ নামলৈ হস্তান্তৰ কৰিব পাৰিলোঁ সেইকাৰণে মই ৰাজহুৱা বিভাগ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈ অশেষ ধন্যবাদ জনাইছোঁ বসুণ্ড আঁচনিত মাটিকণ মই বহুতো কষ্টত চলি আছিলোঁ মোৰ মানুহজনো নাই ল'ৰা ছোৱালীকেইটাও মই অত অনাত নাই মই চলি এতিয়া যে মোৰ

ব্ৰহ্মপুত্ৰ উপত্যকাত আৰু বাৰশ চৈধ্য বিঘা তেৰ কথা সাত শতক আৰু এঘাৰ গণ্ডক ভূমি বৰাক উপত্যকাত পত্তন দিয়া হয় মিছন বসুন্ধৰাৰ দ্বিতীয় পৰ্যায়ত কেৱল নতুন সেৱাই নহয় অসমৰ ভূমি আৰু ৰাজহ ব্যৱস্থাত কেইবাটাও নতুন প্ৰশাসনিক সংস্কাৰ আৰম্ভ কৰা হয় ইয়াৰ ভিতৰত প্ৰচলিত ভূমি নীতিৰ সংশোধন ই কে ৱাই চি লগত ভূমি সেৱা ব্যৱস্থাৰ সুসংহতকৰণ ভূমিপুত্ৰ ডিজিলকাৰ ই গ্ৰাছ জিঅ' টেগিং আদি আধুনিক ব্যৱস্থাৰ আৰম্ভণি আধাৰ তথ্যৰ লগত ভূমি ব্যৱস্থাৰ সংহতকৰণ আদি বিভিন্ন ন ন ব্যৱস্থাৰে অসম ভূমি প্ৰশাসন ব্যৱস্থাক অধিক শক্তিশালী আৰু জনসাধাৰণৰ বাবে সহজলভ্য কৰি তোলাৰ প্ৰয়াস হাতত লোৱা হৈছে কেৱল সেয়াই নহয় এই আঁচনিৰ লগত সংগতি ৰাখি আৰু কেইবাটাও আধুনিক আৰু উন্নত ব্যৱস্থাৰ আৰম্ভণি কৰা হয় ইয়াৰ ভিতৰত সংহত ভূমি হস্তান্তৰ সেৱা অনলাইনযোগে মাটিৰ খাজনা পৰিশোধ ৰাষ্ট্ৰীয় জেনেৰিক দস্তাবেজ পঞ্জীয়ন প্ৰণালী ডিজিটেল ষ্টেম্পিং ইত্যাদি ইয়াৰ লগতে অসম চৰকাৰৰ ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগে তিনিটা সোণালী সংহত ব্যৱস্থা যথা ব্লক চেইন প্ৰযুক্তিৰে ভূমিলেক্ষ্য ব্যৱস্থাপনা ৰাষ্ট্ৰীয় জেনেৰিক দস্তাবেজ পঞ্জীয়ন প্ৰণালী আৰু জিঅ' ৰেফাৰেন্স মেপসমূহৰ ইউনিক লেণ্ড পাৰ্চনেল আইডেণ্টিফিকেশ্যন নাম্বাৰ প্ৰদান কৰা ব্যৱস্থা হাতত লৈছে ইয়াৰ উপৰি ভাৰত চৰকাৰৰ স্বমিত্ব আঁচনিৰ জৰিয়তে অনাজৰীপ গাঁৱৰ জৰীপীকৰণ কৰি মালিকী স্বত্ব প্ৰদানৰ প্ৰক্ৰিয়া হাতত লোৱা হৈছে ইয়াৰ যোগেদি এই গাঁওসমূহৰ ভূমি সংশোধন ডিজিটেলাইজ মেপ প্ৰস্তুতি প্ৰপাৰ্টি কাৰ্ড বিতৰণ ইত্যাদিৰ যোগেদি আদৰ্শ গাঁওলৈ ৰূপান্তৰিত কৰাৰ লক্ষ্য হাতত লোৱা হয় ইতিমধ্যে ধেমাজি লখিমপুৰ তিনিচুকীয়া ডিব্ৰুগড় গোলাঘাট নগাঁও হোজাই মৰিগাঁও শোণিতপুৰ কামৰূপ আৰু কামৰূপ মেট্ৰ'পলিটান জিলাৰ মুঠ দুশ তেৰাশীখন গাঁৱৰ বিশদ জৰীপ সম্পূর্ণ কৰা হৈছে অতি শীঘ্ৰে ডিজিটেলাইজ লেণ্ড আৰু প্ৰপাৰ্টি কাৰ্ড এই গাঁওসমূহৰ দখলকাৰীসকলক প্ৰদান কৰা হ'ব